মৰমৰ শিক্ষাৰ্থীসকল আজি আমি অসমৰ ইতিহাসৰ চুডাংফা নামৰ অধ্যায়টো আলোচনা কৰিম চুদাংফা আছিল ৰজা ট্যাওখামথিৰ পুত্ৰ ট্যাওখামথিৰ দুগৰাকী কুঁৱৰী আছিল এবাৰ ৰজা নথকাৰ সুযোগত বৰকুঁৱৰীয়ে সৰু কুঁৱৰীক প্ৰাণদণ্ড দিয়ে বুঢ়াগোহাঁইয়ে সৰু কুঁৱৰীক প্ৰাণে নেমাৰি ভোৰত তুলি দিহিং নৈত উটাই দিয়ে এইদৰে উটি গৈ থাকোঁতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ হাবুং গাঁৱৰ ব্ৰাহ্মণ এজনে সৰু কুঁৱৰীক তুলি নি প্ৰতিপাল কৰে এই ব্ৰাহ্মণৰ ঘৰতেই সৰু কুঁৱৰীৰ চুডাংফাক জন্ম দি মৃত্যু হয় সৰুৰে পৰা ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হোৱা বাবে চুডাংফাক অসমৰ ইতিহাসত বামুণী কোঁৱৰ বোলা হয় চুডাংফাই তেওঁক প্ৰতিপাল কৰা ব্ৰাহ্মণ পৰিয়ালটোক ৰাজধানীলৈ লৈ আহে ব্ৰাহ্মণৰ ঘৰত থকা লক্ষ্মীনাৰায়ণ শালেগ্ৰামকো ৰাজকাৰেঙলৈ আনি পূজাৰ অনুমতি দিয়ে এনেদৰে আহোম ৰাজচৰাত পোনপ্ৰথমবাৰৰ বাবে হিন্দু ব্ৰাহ্মণ্য ধৰ্মৰ নীতি নিয়মৰ প্ৰচলন হয় এইজনা ৰজাই দিহিং নদীৰ ওচৰত স্বৰ্গোৱা নামৰ ঠাইত নতুনকৈ ৰাজধানী পাতি মহাসাৰোহেৰে শিঙৰি ঘৰত আৰোহণ কৰে চুডাংফাই হৈছে শিঙৰি ঘৰত উঠা প্ৰথম আহোম ৰজা চুডাংফাই কমতা ৰাজ্যৰ কন্যা ভাজনীক বিবাহ কৰি তেওঁৰ বৰকৌৰী পাতিছিল সেইজনা আহোম ৰজাৰ দিনতেই দয় কাও ৰং পৰ্বতৰ নাম পাটকাই পৰ্বত হয় চুডাংফাৰ ৰাজত্ব কালত আহোম ৰাজ্যৰ শক্তি আৰু পৰিসীমা ভালেখিনি বৃদ্ধি পাইছিল সেয়েহে স্বৰ্গদেউ চুকাফাৰ পিছতে চুডাংফাক আহোমৰ এজন শক্তিশালী আৰু গুৰুত্বপূৰ্ণ ৰজা বুলি কোৱা হয় মহাপ্ৰতাপেৰে ৰাজ্য শাসন কৰি চৈধ্যশ সাত খ্ৰীষ্টাব্দত এইজনৰ ৰজাৰ মৃত্যু হয়